ৰাজ্যৰ চৌদিশে বানাক্ৰান্তৰ চকুপানী দুৰ্ভগীয়াৰ দুখ দেখিলে আপোনাৰো সেমেকিব চকু এয়া দৰং জিলাৰ চিপাজৰৰ এটা দুৰ্ভগীয়া পৰিয়াল দুটা পৃথক ঘটনাত স্বামীক হেৰুৱা দুই বিধৱা ৰঞ্জিতা দাস আৰু তৰুলতা দাসে কোনোমতে জীৱন সংগ্ৰাম চলাই নিয়াৰ মাজতে আহিল বানৰ কালৰূপ উটুৱাই নিলে ঘৰ দুৱাৰ একো বস্তু নোহোৱা হৈ গৈছে একো সামগ্ৰী পোৱা নাই মোৰ বাচ্চাৰ কাপোৰ পোৱা নাই একো বস্তু গাহৰি নাই কুকুৰা চৰাই নাই চিলিণ্ডাৰ এটা নাই ফিল্টাৰ পানী খোৱা ফিল্টাৰ একোৱে নোহোৱা হৈ গৈছে জীৱন সংগ্ৰামত ভাগৰি নপৰিও যেন আজি ভাগৰি পৰিছে দুই বিধৱা ৰঞ্জিতা দাস আৰু তৰুলতা দাস চকুৰ আগলৈ নামি আহিছে কেৱল আন্ধাৰ চলিখনে এতিয়া মই হাজিৰা কৰে সেনেকৈ ভাত খুৱাই আছিলোঁ এতিয়া মানে চলিব উপায় নাই মই ঘৰত থিয় হবাই নোৱাৰোঁ ইমান মাটি নোহোৱাকৈ মাটি খান্দি লৈ গৈছে ঘৰ ডাঙৰ এটা ঘৰ উটুৱাই লৈ গৈছে আৰু এটা ঘৰত চিন্তাত নাই মানে 30-40 মানে এটা সুন্দৰ ভৱিষ্যতৰ সপোন দেখি উচ্চ শিক্ষা গ্ৰহণ কৰা তৰুলতা দাসৰ কন্যা কলেজীয়া ছাত্ৰী ৰেখা দাসৰ উচপনি চাওক প্ৰাগ নিউজৰ কেমেৰাৰ সন্মুখত এনেদৰেই ফেকুৰি উঠিল ছাত্ৰী ৰেখাই পঢ়া মেজৰ লগতে বহু পুৰণি কিতাপ পত্ৰ বহি বানে উটুৱাই নিয়াৰ পিছত দিশহাৰা ৰেখা গৈছে অলপমান বস্তু সামৰিব পাৰিছিলোঁ বেছিখিনি গৈছে ইনকাম বুলি ক'বলৈ দেউতাক ঢুকোৱাৰ পিছত ইনকাম বুলি ক'বলৈ আমাৰ একোৱে নাই গৰু ছাগলী যিকেইটা আছিলে সেইখিনিও গুচি গ'ল পুৰাও আছিলে 30জনীমান গোটেইখিনি গুচি গৈছে মোৰ নথি পত্ৰ টেবুলখন ইয়াতে আছিলে মানে মই পঢ়া টেবুলখন ইয়াত হয় এবাৰ গোটেই উঠি গৈছে বানত সৰ্বস্থান্ত হৈও পুনৰ ঘৰ সাজি জীৱন নিৰ্বাহৰ চেষ্টা এই দুৰ্ভগীয়াৰ চকুৰ আগতে নদীয়ে সাৱটি লয় বৃহৎ বৃক্ষ ঘৰ দুৱাৰ গৰাখহা নৈখনলৈ দুখেৰে এনেদৰে চাই ৰয় এইসকল দুৰ্ভগীয়া বানাক্ৰান্তই বৰপেটাৰ কলগাছিয়াতো বানৰ তাণ্ডৱত হাহাকাৰ এয়া কলগাছিয়াৰ এটি মৰ্মান্তিক দৃশ্য উৱলি যোৱা পাঠ্যপুথি ৰ'দত শুকুৱাই উচুপিছে এগৰাকী ছাত্ৰীয়ে বেটি বচাও বেটি পঢ়াও এওঁলোকৰ বাবে যেন অৰ্থহীন শ্লোগান ভাগি পৰা ঘৰখনত কোলাত কণমানিটিলৈ উচুপি উঠা মহিলাগৰাকীয়ে ক'লে এনেদৰে বানপানীতে ঘৰ দুৱাৰ পৰি গৈছে আৰু ল'ৰা ছোৱালীৰ কিতাপখিনি ভিজি গৈছে নষ্ট হৈ গৈছে বহুত আমাৰ ক্ষতি হৈছে আমি বিৰাট দুখীয়া মানুহ এতিয়া কেনেকৈ বানপানীতে আমাৰ কিতাপ নষ্ট হৈছে কিতাপ ক'ত পাম আমাৰ পইচা নাই শৈশৱতে সংসাৰী বানৰ মুখামুখি হোৱা এইসকলৰ জীৱন যন্ত্ৰণা খুবেই অসহনীয় স্কুলৰ কিতাপ পৰ্যন্ত উঠি যোৱা এই কণমানিহঁতৰ শিক্ষা জীৱনৰ মূল্য কোনে ঘূৰাই দিব বানপানী মানেই দুৰ্যোগ আৰু বানাক্ৰান্তৰ চকুপানী অকালতে মৰহি যায় বহু জীৱন উটি যায় ঘৰ দুৱাৰ গছ গছনি ভাঙি যায় বহু ছাত্ৰ ছাত্ৰীৰ সপোন ৰজা আহে ৰজা যায় পৰিৱৰ্তন হয় চৰকাৰৰ পিছে পৰিৱৰ্তন নহয় বানাক্ৰান্তৰ জীৱনৰ চিপাজাৰ আৰু কলগাছিয়াৰ পৰা নিৰঞ্জন শৰ্মা আৰু মফিদুল ইছলামৰ ৰিপৰ্ট প্ৰাগ নিউজ